ছাত্র ছাত্রীসকল, একাদশ শ্রেণীৰ ব্যষ্টিবাদী অর্থনীতির প্রথম পাঠ অর্থনীতির প্রারম্ভিক বিষয়সমূহলৈ আটাইকে স্বাগতম জানাইছো। ইতিমধ্যে তোমালোকে গম পাইছা যে এই বর্ষটো তোমালোকে দুটা অংশ পঢ়িব লাগিব আর তারে এটা অংশ হৈছে ব্যষ্টিবাদী অর্থনীতি। আর সেই ব্যষ্টিবাদী অর্থনীতিৰে প্রথম যেটো পঢ়িবলগা বিষয় হৈছে হোয়াট ইজ মাইক্রো ইকোনমিক্স, অর্থাৎ ব্যষ্টিবাদী অর্থনীতি মানে কি। এইটো জনার আগতে আহাচোন এবার আমি মনত পেলাই লওঁ অর্থনীতি মানে কি। অর্থবিজ্ঞান বা অর্থনীতি হৈছে মানুহর আর্থিক কার্যাবলীসমূহৰ বিষয়ে অধ্যয়ন করা এক সমাজ বিজ্ঞান। অর্থনীতির কেবাটাও সংজ্ঞা আছে, তাৰে ভিতৰত প্রধানকৈ তিনিটা সংজ্ঞা মন কৰিবলগীয়া। আৰু এই তিনিটা সংজ্ঞা তিনিজন প্রখ্যাত অর্থনীতিবিদে আগবঢ়াইছিল। অর্থনীতির পিতৃস্বরূপ এডাম স্মিথে কৈছিল যে অর্থনীতি হৈছে সম্পদৰ অধ্যয়ন, সম্পদ আহরণেই মানব জীৱনৰ মূল উদ্দেশ্য। সম্পদ কিদরে উৎপাদন কৰিব পাৰি আৰু ভোগ কৰিব পাৰি এই বিষয়ে দুটাই অর্থনীতিত অধ্যয়ন কৰা হয়। গতিকে সম্পদৰ অধ্যয়নে অর্থনীতিৰ প্রধান বিষয়বস্তু। কিন্তু তেওঁ যিটো সংজ্ঞা আগবঢ়াইছিল তেওঁৰ পিছৰ কেইজন অর্থনীতিবিদসকলে সমালোচনা কৰিছিল, যিহেতু ইয়াত সমাজৰ কল্যাণৰ বিষয়টো বঞ্চিত হৈ আছিল। এলফ্রেড মার্শাল তেওঁ কৈছিল যে অর্থনীতি হৈছে মানুহৰ দৈনন্দিন জীৱনৰ আর্থিক কার্যাবলীৰ অধ্যয়ন। অর্থনীতিয়ে কি কৰে, এজন ব্যক্তিয়ে তেওঁ আর্থিক কার্যাবলীসমূহ কৰিবলৈ যাওঁতে কেনেকুৱা ধৰণৰ আচৰণ কৰে তাক অধ্যয়ন কৰাটোৱে হৈছে অর্থনীতিৰ প্রধান বিষয়বস্তু। তাৰ পিছৰ এজন অর্থনীতিবিদ লায়নেল ৰবিনছে তেওঁ যিটো সংজ্ঞা আগবঢ়াইছিল সেই সংজ্ঞাটোৱে অর্থনীতিৰ সবাতোতকৈ গ্ৰহণযোগ্য সংজ্ঞা হিচাপে স্বীকৃতি লাভ কৰিছিল। এই সংজ্ঞাটোৱে অর্থনীতিৰ মূল বিষয়বস্তুসমূহ সুন্দৰকৈ প্ৰকাশ কৰিছে। তেওঁ কৈছিল যে মানুহৰ অভাৱ অসীম, অভাৱ পূৰণৰ আহিলা হিচাপে ব্যৱহৃত সম্পদ সীমিত আৰু সীমিত সম্পদৰ বিকল্প ব্যৱহাৰ আছে। এই তিনিটা বিষয় লগ লাগি যিটো সমস্যাৰ সৃষ্টি হয় সেই সমস্যাটোৱে হৈছে অৰ্থনৈতিক সমস্যা, আৰু এই সমস্যাৰ অধ্যয়নেই হৈছে অৰ্থনীতিৰ মূল বিষয়বস্তু। গতিকে অর্থনীতিক বা অর্থবিজ্ঞানক এটা অর্থনৈতিক পদ্ধতি বুলিও কোৱা হয়, যাৰ অন্তৰ্গত মানুহে বিভিন্ন কাম কৰি বা কৰ্ম কৰি জীৱিকা নিৰ্বাহ কৰে। অর্থবিজ্ঞানে দুষ্প্রাপ্য সম্পদসমূহ বিভিন্ন দ্রব্য আৰু সেৱা উৎপাদনৰ অর্থে কিদৰে ব্যৱহাৰ কৰিব পাৰি তাক ব্যাখ্যা কৰে। ছাত্ৰ ছাত্ৰীসকল, আহাচোন এতিয়া আমি ব্যষ্টিবাদী অর্থনীতি মানে কি চাওঁ। ব্যষ্টিবাদী অর্থনীতি আৰু সমষ্টিবাদী অর্থনীতি অর্থনৈতিক তত্ত্ব বিশ্লেষণৰ দুটা মার্গ। পৰম্পৰাগতভাৱে অর্থনৈতিক বিষয়বস্তুক থূলমূলকৈ এই দুটা শাখাতে অধ্যয়ন কৰা হয়। অর্থনৈতিক সমস্যাবোৰ অধ্যয়নৰ বাবে ব্যৱহাৰ কৰা ব্যষ্টিবাদী আৰু সমষ্টিবাদী ধাৰণা দুটা 1933 চনত পোনপ্ৰথমে ৰেগনাৰ ফ্ৰিজ নামৰ অর্থনীতিবিদজনে ব্যৱহাৰ কৰিছিল। ব্যষ্টিবাদী অর্থনীতিত অর্থনীতির বিভিন্ন অংশ বেলেগে বেলেগে অধ্যয়ন করা হয়, কিন্তু সমষ্টিবাদী অর্থনীতিত এখন সামগ্রিক ছবি দাঙি ধরা হয়। আমি যদি এটা এটা উদাহরণ লওঁ তেতিয়া গম পাম যে সমষ্টিবাদী আৰু ব্যষ্টিবাদী অর্থনীতির মাজত পার্থক্যটো। ধৰি লোৱা তোমালোকৰ শ্ৰেণীৰ যেতিয়া প্রত্যেকজন ছাত্র ছাত্রীৰ বেলেগে বেলেগে বৈশিষ্ট্যসমূহ অধ্যয়ন কৰা হ'ব সেয়া হৈ যাব ব্যষ্টিবাদী অর্থনীতি, আৰু যেতিয়া গোটেইখিনি ছাত্র ছাত্রীর একেলগে সামগ্রিকভাবে যদি বৈশিষ্ট্যসমূহ আলোচনা কৰা হয় তেতিয়া সেয়া হৈ যাব সমষ্টিবাদী অর্থনীতি। বাস্তৱিকতে ব্যষ্টিবাদী শব্দটো গ্ৰীক শব্দ মিক্ৰোজ আৰু সমষ্টিবাদী শব্দটো গ্ৰীক শব্দ মেক্ৰজৰ পৰা অনা হৈছে। মিক্ৰজৰ অৰ্থ সৰু আৰু মেক্ৰজৰ অৰ্থ বৃহৎ। ব্যষ্টিবাদী অৰ্থনীতিত একোখন ব্যৱসায় প্ৰতিষ্ঠান, একোটা উদ্যোগ,
একোজন গ্ৰাহক, একোজন উৎপাদনকাৰী, এজন পুঁজিপতি তেওঁলোকৰ আৰ্থিক কাৰ্যকলাপ অধ্যয়ন কৰা হয়। আনহাতে সমষ্টিবাদী অৰ্থনীতিত সমগ্ৰ ব্যৱসায় প্ৰতিষ্ঠান, উদ্যোগ, উৎপাদনকাৰী, শ্ৰমিক বা এখন দেশৰ বা এখন ৰাজ্যৰ অৰ্থনীতিৰ বিষয়ে একেলগে অধ্যয়ন কৰা হয়। যেতিয়া একোজন ব্যক্তি বা একোটা উদ্যোগৰ আয়, সঞ্চয়, বিনিয়োগ, উৎপাদন, নিয়োগ আদি অধ্যয়ন কৰা হয়, তেতিয়া হৈ যাব ব্যষ্টিবাদী অৰ্থনীতি। ঠিক তেনেদৰে যেতিয়া জাতীয় আয়, জাতীয় সঞ্চয়, সৰ্বমুঠ বিনিয়োগ, সৰ্বমুঠ উৎপাদন, সৰ্বমুঠ চাহিদা আদিৰ বিষয়ে অধ্যয়ন কৰা হ'ব, তেতিয়া হৈ যাব সমষ্টিবাদী অৰ্থনীতি। গতিকে ব্যষ্টিবাদী অৰ্থনীতিয়ে কি কি আলোচনা কৰে? চাহিদা তত্ত্ব, উৎপাদন তত্ত্ব, উৎপাদন দৰ তত্ত্ব, সম্পদৰ প্ৰয়োগ কিদৰে কৰিব পাৰি, সেইসমূহ আলোচনা কৰে। আৰু সমষ্টিবাদী অৰ্থনীতিয়ে এখন দেশৰ সৰ্বমুঠ আয়, উৎপাদন, বিনিয়োগ, অৰ্থনৈতিক বিকাশ তত্ত্ব, মুঠ ৰাষ্ট্ৰীয় উৎপাদন, শ্ৰম, মূলধন আদিৰ বিষয়ে সামগ্ৰিকভাৱে অধ্যয়ন কৰে। গতিকে এতিয়া আমি গম পালোঁ যে ব্যষ্টিবাদী অৰ্থনীতিয়ে এটা ক্ষুদ্ৰ ক্ষুদ্ৰ অংশৰ অধ্যয়ন কৰে আৰু সমষ্টিবাদী অৰ্থনীতিয়ে এটা বৃহৎ অংশ সামগ্ৰিকভাৱে অধ্যয়ন কৰে। এতিয়া আমি চাওঁচোন আহা পাৰ্থক্যসমূহ কিদৰে আমি পাম। ব্যষ্টিবাদী অৰ্থনীতি হৈছে অৰ্থনৈতিক তত্ত্বৰ সেইটো অংশ যি অৰ্থনীতি এখনৰ ব্যক্তিগত গোটবোৰৰ আচৰণ অধ্যয়ন কৰে। আনহাতে সমষ্টিবাদী অৰ্থবিজ্ঞান হৈছে অৰ্থনৈতিক তত্ত্বৰ সেইটো অংশ যি সামগ্ৰিকভাৱে অৰ্থনীতিখনৰ সমষ্টিবোৰৰ আচৰণ অধ্যয়ন কৰে। ব্যষ্টিবাদী অৰ্থনীতিৰ মূল উদ্দেশ্য হৈছে দ্ৰব্য এটাৰ বা উৎপাদনৰ উপাদানটোৰ দৰ নিৰ্ধাৰণ কৰা। আনহাতে সমষ্টিবাদী অৰ্থনীতিৰ মূল উদ্দেশ্য হৈছে অৰ্থনীতিখনৰ মুঠ উৎপাদন আৰু নিয়োগ স্তৰ নিৰ্ধাৰণ কৰা। ব্যষ্টিবাদী অৰ্থনীতিক দৰ তত্ত্ব বুলিও জনা যায়। আনহাতে সমষ্টিবাদী অৰ্থনীতিক নিয়োগ তত্ত্ব বা আয়তত্ত্ব হিচাপেও জনা যায়। ব্যষ্টিবাদী অৰ্থনীতিৰ প্ৰধান বিষয়বস্তু বা জানিব লগা বা পঢ়িব লগা বিষয়টো হৈছে যে সম্পদ কিদৰে আবণ্টিত হয়। আনহাতে সমষ্টিবাদী অৰ্থনীতিত সম্পদসমূহৰ নিয়োগহীনতাৰ বিষয়ে অধ্যয়ন কৰা হয়। গতিকে আমি আজি ব্যষ্টিবাদী অৰ্থনীতি আৰু সমষ্টিবাদী অৰ্থনীতিৰ পাৰ্থক্যসমূহ বা কাক বোলে তাৰ বিষয়ে আমি গম পালোঁ। ছাত্ৰ ছাত্ৰীসকল, আহাচোন আমি এতিয়া ইতিবাচক আৰু ঐচিতাৰ্থক অৰ্থনীতিৰ বিষয়ে কিছু কথা জানি লওঁ। অৰ্থনীতিৰ আলোচনাত সঘনে ইতিবাচক আৰু ঐচিতাৰ্থক অৰ্থনৈতিক বিশ্লেষণৰ পাৰ্থক্য দেখুওৱা হয়। অৰ্থনৈতিক প্ৰক্ৰিয়াসমূহ কি বা কি ধৰণে কাৰ্যকৰী হৈ উঠে তাক আলোচনা কৰাটোৱেই হৈছে ইতিবাচক অৰ্থনৈতিক বিশ্লেষণ। কেনেকুৱা ধৰণে কামবোৰ কৰিব বা এখন দেশৰ অৰ্থনীতিৰ লক্ষ্যসমূহ কি, সেই লক্ষ্যসমূহ কিদৰে পাব পাৰি বা তাক কেনেদৰে প্ৰাপ্ত হয় সেই বিষয়ে আলোচনা কৰা হৈছে ইতিবাচক অৰ্থনীতি। উদাহৰণস্বৰূপে দেশ এখনত জনমূৰি আয় যদি বৃদ্ধি পায় মানুহৰ জীৱন যাত্ৰাৰ মানো বৃদ্ধি পাব বুলি ধৰি লোৱা হয় বা বস্তুৰ দাম হ্ৰাস পালে ভোক্তাৰ চাহিদাৰ পৰিমাণ বৃদ্ধি পাব বুলি যি ইতিবাচক অৰ্থনৈতিক ধাৰণা কৰি আলোচনা কৰা হয় সেই আলোচনাই হৈছে ইতিবাচক অৰ্থনৈতিক বিশ্লেষণ। ইয়াত অৰ্থনৈতিক সমস্যাসমূহ কিদৰে সমাধান কৰিব পাৰি তাৰে আলোচনা কৰা হয়। এই আলোচনাত অৰ্থনীতিৰ লক্ষ্যসমূহৰ মাজত নিৰপেক্ষ থাকে, ইয়াত কোনো ধৰণৰ অৰ্থনৈতিক মূল্যায়ন কৰা নহয়। আনহাতে অৰ্থনৈতিক প্ৰক্ৰিয়াসমূহৰ মূল্যায়ন বা এই প্ৰক্ৰিয়াবোৰ সমাজৰ বাবে উচিত হয়নে নহয় তাক আলোচনা কৰাটোৱেই হৈছে ঐচিতাৰ্থক অৰ্থনৈতিক বিশ্লেষণ।
ঐচিতাৰ্থক অৰ্থনৈতিক বিশ্লেষণত সমস্যাসমূহ কিদৰে সমাধান কৰা হয় বা এটা নৈতিকতাৰ সূত্ৰ বিচাৰ কৰা হয়। এটা অৰ্থনৈতিক কাৰ্যকলাপ বা এটা অৰ্থনৈতিক কাৰ্যক্ৰম সমাজৰ বাবে হয়নে নহয় বা জনকল্যাণৰ ধাৰণাটো তাত নিহিত হৈ আছেনে নাই সেইসমূহ চোৱা চিতা কৰে ঐচিতাৰ্থক অৰ্থনীতিয়ে। গতিকে আমি এতিয়া পাৰ্থক্যসমূহ উলিয়াব পাৰোঁ। ইতিবাচক অৰ্থনীতিয়ে কি আলোচনা কৰে, অৰ্থনৈতিক কাৰ্যক্ৰম কি বা কেনেকুৱাকৈ কাৰ্যকৰী হৈ উঠে তাক অধ্যয়ন কৰে। আনহাতে ঐচিতাৰ্থক অৰ্থনীতিটোত উক্ত কাৰ্যক্ৰম উচিত হয়নে নহয় তাক আলোচনা কৰে। ইতিবাচক অৰ্থনীতিৰ ভিত্তি হ'ল অৰ্থনৈতিক প্ৰক্ৰিয়াৰ কাৰ্যকৰণ সম্পৰ্ক, কিন্তু ঐচিতাৰ্থক অৰ্থনীতিৰ ভিত্তি হৈছে নৈতিকতা। ইতিবাচক অৰ্থনীতি প্ৰকৃতাৰ্থক বিষয়, কিন্তু ঐচিতাৰ্থক অৰ্থনীতি হৈছে এটা আদৰ্শগত বিষয়। ইতিবাচক অৰ্থনীতিত অৰ্থনৈতিক লক্ষ্যসমূহৰ মাজত নিৰপেক্ষ থাকে, কিন্তু ঐচিতাৰ্থক অৰ্থনীতিত এই লক্ষ্যসমূহৰ কি কৰা হয়, মূল্যায়ন কৰা হয়। গতিকে ছাত্ৰ ছাত্ৰীসকল, আজি আলোচনাত আমি ব্যষ্টিবাদী আৰু সমষ্টিবাদী অৰ্থনীতিৰ পাৰ্থক্যসমূহ আৰু ইতিবাচক আৰু ঐচিতাৰ্থক অৰ্থনীতিৰ পাৰ্থক্যসমূহ গম পালোঁ। আশা কৰোঁ তোমালোকে এই ভিডিঅ'টোৰ পৰা অলপ হ'লেও উপকৃত